হয়, মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু দেশে পালন কৰিব 77 সংখ্যক স্বাধীনতা দিৱস। আৰু স্বাধীনতা দিৱসৰ যি প্ৰস্তুতি, ইতিমধ্যে ধেমাজি কাছাৰী পৰ্যায়তো অন্তিম প্ৰস্তুতি চলিছে, বা আৰু কেইটামান ঘণ্টা ৰখাৰ প্ৰাকপৰ্যায়ত এনেধৰণে ধেমাজি ঐতিহাসিক কাছাৰী মন্য বাকৰিত উদযাপিত কৰিবলগা যি কেন্দ্ৰীয়ভাৱে জিলা ভিত্তিক যি উদযাপিত কৰিবলগীয়া আজি আচলতে স্বাধীনতা দিৱসৰ কাৰ্যসূচী 2023 বৰ্ষৰ, তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি চলাইছে ইয়াৰ পেৰেড দলসমূহে। আৰু মাৰ্চ পাছৰ দলসমূহে ইতিমধ্যে জিলাখনৰ প্ৰায় আজি বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ প্ৰায় 27টাকৈ দলে ইয়াত অংশগ্ৰহণ কৰিব। সমান্তৰালভাৱে ইয়াত জিলাখনৰ যি নিৰাপত্তা ব্যৱস্থা যথেষ্ট কটকটীয়া কৰি তোলা হৈছে। বিভিন্ন স্থানত তালাচী অভিযান চলাইছে বা নাকা চেকিঙৰ ব্যৱস্থা কৰিছে। আৰু সেই প্ৰশাসনে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। এয়া ধেমাজি ঐতিহাসিক কাছাৰী মৈদামৰ বাকৰিত অনুষ্ঠিত হ'বলগীয়া যি স্বাধীনতা দিৱসৰ কাৰ্যসূচী বা যিসকল যি মাৰ্চ পাছৰ দল, তেওঁলোকে ইতিমধ্যে অন্তিম অনুশীলন চলাইছে ধেমাজি ঐতিহাসিক কাছাৰী মৈদামৰ বাকৰিত। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰতি বছৰে ধেমাজি ঐতিহাসিক কাছাৰী মৈদামৰ বাকৰিত যিটি আচলতে গণৰাজ্য দিৱস তথা স্বাধীনতা দিৱস উদযাপিত কৰা হয়। আৰু এইবাৰো ঠিক কাছাৰী মৈদামৰ বাকৰিত এই স্বাধীনতা দিৱসৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। আৰু সমান্তৰালভাৱে যিটো নিৰাপত্তাৰ দিশটোৰ প্ৰতি যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয়। আৰু জিলাখনৰ যিসমূহ আচলতে প্ৰৱেশপথসমূহত আৰক্ষীয়ে ব্যাপক আচলতে তালাচী অভিযান অব্যাহত ৰাখিছে। নিশাৰ ভাগতো বিভিন্ন স্থানত তেওঁলোকে তালাচী অভিযান চলাইছে। আৰু তেওঁলোকে যিহেতু যাতে কোনো ধৰণৰ নিৰাপত্তাৰ ক্ষেত্ৰত যাতে সুৰুঙা ৰাখি ৰৈ যাব নোৱাৰে তাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে। বিভিন্ন স্থানত এই যি উদযাপন কৰিবলগীয়া থলীটোত ইতিমধ্যে আৰক্ষীয়ে তদন্তকৈ তালাচী কৰিছে। আৰু দেখুৱাইছোঁ আমাৰ সৈতে আমি যিহেতু জিলা আয়ুক্ত আছে, আমি জিলা আয়ুক্তগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু জিলাখনৰ যি 77 সংখ্যক স্বাধীনতা দিৱসৰ কাৰ্যসূচী কেনেধৰণে ৰূপায়ণ কৰা হ'ব, আমি পোনে পোনে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আহক, আমি কি কেনেধৰণৰ নিৰাপত্তা ব্যৱস্থা কৰিছে আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম। দেশৰ সকলো স্থানৰ লগতে ধেমাজিটো আমাৰ 77 সংখ্যক স্বাধীনতা দিৱসৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি চলি আছে। আপোনালোকে দেখিছে আজি মাৰ্চ পাছৰ প্ৰেক্টিছ চলি আছে। আজি আমাৰ মাৰ্চ পাছৰ প্ৰেক্টিছৰ অন্তিম দিনা, লগতে বাকী গোটেই জিলাখনৰ সুৰক্ষাৰ দিশত আৰক্ষীৰ ফালৰ পৰাও সম্পূৰ্ণ ব্যৱস্থা লোৱা হৈছে যাতে সুকলমে গোটেই আমাৰ যিটো চেলিব্ৰেশ্যন স্বাধীনতা দিৱস উদযাপনৰ সেইটো যাতে সুকলমে পাৰ হৈ যায়। আৰু লগতে আপোনালোকে গম পাইছে যে এইবাৰ আজাদী কা অমৃত মহোৎসৱৰ সামৰণি অনুষ্ঠান হিচাপে মেৰী মাটি মেৰী দেশ উপলক্ষে আমাৰ সকলো পঞ্চায়ত আৰু আমাৰ দুখনকৈ মিউনিচিপেল বৰ্ডতো আমাৰ ফলক অৰ্থাৎ পিলা ফলকম লগোৱা হৈছে। আৰু লগতে আমাৰ গছপুলি ৰোপণ কৰা হৈছে বসুধা বন্দন বুলি, আৰু লগতে এক পঞ্চপ্ৰণ প্লেচ বুলি শপতো লোৱা হৈছে। গতিকে সেইধৰণে সকলোখিনি প্ৰস্তুতি চলি আছে আৰু আমি আশা ৰাখিছোঁ যাতে যে সুন্দৰভাৱে এই সকলো আমাৰ আয়োজন যি চলি আছে ইয়াৰ সুন্দৰভাৱে আমি উদযাপন কৰিব পাৰিম। আমাৰ মুঠতে 25টাতকৈও অধিক দলে অংশগ্ৰহণ কৰিছে তেওঁলোকে দিশত আৰক্ষীৰ ফালৰ পৰা যিধৰণে ব্যৱস্থা ল'ব লাগে, যিধৰণৰ নিয়ম মতে যিখিনি গ্ৰহণ কৰিব লাগে সেই সকলোখিনি ব্যৱস্থা আৰক্ষী অধীক্ষকৰ নেতৃত্বত আমাৰ লগতো আলোচনা হৈছে আৰু সেইমতে ব্যৱস্থা লৈ আছে। আৰু পুলিচৰ ফালৰ পৰা নিশাৰ ভাগতো বিশেষ ব্যৱস্থা লোৱাইছে। হয়, এয়া আছিল ধেমাজি জিলা আয়ুক্তৰ ধেমাজি জিলা আয়ুক্তকে ইতিমধ্যে উল্লেখ কৰিছে যে যি আচলতে মোৰ দেশ মোৰ মাটি শীৰ্ষক যি আচলতে এইবাৰ যি কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বিভিন্ন পঞ্চায়তৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আৰু শিলা ফলক ইতিমধ্যে বিভিন্ন স্থানত স্থাপন কৰা হৈছে। আৰু এটা কথা উল্লেখ কৰিলে নিৰাপত্তাৰ দিশটো যাতে কোনো ধৰণৰ সুৰুঙা ৰৈ যাব নোৱাৰে তাৰ বাবে ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা ব্যাপক আচলতে কটকটীয়া তোলা হৈছে ইতিমধ্যে তেওঁ উল্লেখ কৰিছে। আৰু এনেধৰণে ধেমাজিটো যি 77 সংখ্যক স্বাধীনতা দিৱসৰ যি কাৰ্যসূচী অনুষ্ঠিত হ'ব আৰু মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু স্বাধীনতা দিৱসৰ কাৰ্যসূচীক লৈ ইতিমধ্যে ধেমাজি জিলা প্ৰশাসনেও প্ৰস্তুতি চলাইছে ধেমাজি এই ঐতিহাসিক কাছাৰী মৈদামত। আৰু কেন্দ্ৰীয়ভাৱে উদযাপিত হ'বলগীয়া এই কাৰ্যসূচী ইতিমধ্যে জিলাখনৰ যি আচলতে সদৰৰ যি অনুষ্ঠান 25টাকৈ যি মাৰ্চ পাছলৈ অংশগ্ৰহণ কৰিব আগন্তুক স্বাধীনতা দিৱসৰ কাৰ্যসূচীত।